কবিতাৰ শিৰোনাম বন্দিতা, এক প্ৰেম কাহিনী। তোমাক নোপোৱালৈকে সকলোবোৰ ঠিকেই আছিল। দিনবোৰ ব্যস্ততাৰ মাজত আৰু নিশাবোৰ তিৰবিৰ বিশাল আকাশৰ তলত তেনেই পাৰ হৈছিল। অলেখ সপোন দেখিছিলোঁ তেতিয়াও, কিন্তু ভগাৰ ভয় নাছিল। হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম এক্সেট্ৰা এইবিলাকৰ সংজ্ঞা তেনেই সাধাৰণ আছিল। পাৰ্ক, মুভি হল বা চানডে আড্ডাত কাৰো সান্নিধ্যই বিচৰা নাছিলোঁ। মনৰ চোতালত মামৰে ধৰা মৰণাবোৰ মাৰিছিলোঁ। আৱেগক সামৰিছিলোঁ। বছ ইমানতেই স্তব্ধ মোৰ জীৱন। কাকো পোৱা বা কাকো হেৰুৱাৰ ভয়ত দৌৰি দৌৰি ভাগৰি পৰা নাছিলোঁ, অথবা মিছাৰ এখন কম্বল দি নিজকে ঢাকিবও বিচৰা নাছিলোঁ। বন্দিতা, তোমাক লগ নোপোৱালৈকে সকলোবোৰ ঠিকেই আছিল। এতিয়াৰ দৰে হৃদয় ভগাৰ ভয়ত উজাগৰি নিশা পাৰ কৰা একোৱেই কাৰণ নাছিল। সিদিনা তোমাৰ লগত টেলিফোনত কথা নোহোৱালৈকে সকলোবোৰ ঠিকেই আছিল। প্ৰেমৰ নৌকাখন ডুবু ডুবু কৰাই নাছিল। দুভাগ ৰাতি তোমাৰ ছবিখন চাই চাই ভাবোঁ যে কিমান ভাল পালে তুমি, আৰু কেনেকৈ ভাল পালে তুমি সুখতকৈ সুখী হ'বা। তাৰ উত্তৰ বিচাৰি মই মন আৰু মগজুৰ সৈতে তৰ্ক কৰোঁ। এবাৰ ভাবোঁ, আমাৰ প্ৰেমৰ নৌকাখন জীৱন নদীৰ ঘাটত লাগিব কি নালাগিব। তুমি বুলি বলিয়াটোৰ দৰে কাৰ বাবেনো লৈ ঘূৰি ফুৰোঁ জেপত এমুঠি মৰম। তোমাৰ বাবে নহয় জানো বন্দিতা? তোমাৰ খন্তেক অমনোযোগিতাই মই যেন মূৰ্ছা যাওঁ, নিজতেই নিজক হেৰুৱাওঁ। তুমিয়ে মোৰ জীৱন, তিৰবিৰ নিশাৰ আকাশ, ফাগুনৰ এজাক মলয়া বতাহ, তুমি মোৰ ভাল পোৱা এখনি নীলা আকাশ। এহেজাৰ সপোন ৰচোঁ তোমাৰ কাজল সনা দুচকুত, পৃথিৱীৰ সমস্ত ভাগৰ পাহৰি যাওঁ তোমাৰেই দুবাহুত। তুমি অহাৰে পৰাইচোন আন্ধাৰ গুচি জোনাক নামিছে মোৰ দুবাহুত। শস্যৰ পথাৰত নামিছে বৰষুণ। বন্দিতা, তুমিয়ে মোৰ শাওন, তুমিয়ে মোৰ ফাগুন, তুমিয়ে মোৰ পূৰ্ণিমাৰ এটি সৰু জোন। তুমি অহাৰে পৰা নজনাক জানিছোঁ, নুবুজাক বুজিছোঁ, ভাল পাব শিকিছোঁ, প্ৰেমত পৰিছোঁ। নহ'লেনো জীয়াই থাকিব লাগে সেইবাবেই জীয়াই আছিলোঁ। ব্যস্ত জীৱন, উন্মাদ মন, কাক ক'ম, কোনে শুনিব, কোনে বুজিব।
এক বিৰাট কোলাহলৰ মাজতো যেন অকলশৰীয়া মই, মুখত এটি মিঠা হাঁহি। মনত কৰোঁ তোমাৰ লগত কটোৱা সেই ক্ষণ প্ৰতি ক্ষণ। ভাবোঁ আকৌ যে কেতিয়া লগ পাম। বন্দিতা, তোমাক লগ নোপোৱালৈকে সকলোবোৰ ঠিকে আছিল। থেংক ইউ।